নমস্কার স্টুডেন্ট মই মইৰে মুহূৰ্তত এটা খবৰ লৈ আহিছো। সামগুৰিত চৰকাৰী কৃষি পামত বেদখল আৰু একাংশ বেদখলকাৰীয়ে চৰকাৰী কৃষি পামটোত সাজিছে বাসগৃহ। হে দৃশ্যাংক আমাৰ হাতত আহি পৰিছে। হে দৃশ্যাংক পৰৱৰ্তী সময়ত আপোনালোকক দেখুৱাম। এই মুহূৰ্তত এই খবৰ জনাই আছো, এবাৰ সামগুৰিত একাংশ লোকে কৰিছে বেদখল, চৰকাৰী কৃষি পামত বেদখল কৰিছে একাংশ লোকে। আৰু বেদখলকাৰীয়ে চৰকাৰী ভূমি বেদখল কৰি সাজিছে ঘৰ দুৱাৰ। আর বরমা বিলত থাকা সরকারি কৃষি পামত বেদখল করে সাজিছে ঘর। একাংশ বেদখলকারী ঘর সাজি উলিয়াইছে সরকারি ভূমি বেদখল করার করাক লৈ এতিয়া রাইজর মাজত সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়ার। প্রায় দশৰ পৰা পোন্ধৰটা পৰিয়ালে দখল করেছে সরকারি ভূমি। শীঘ্রে সরকারি ভূমি বেদখল মুক্ত করার দাবি জানাইছে স্থানীয় লোকসকলে। যেহেতু ইয়াকে লৈ স্থানীয় লোকর মাজত তীব্র প্রতিক্রিয়া সৃষ্টি হয়েছে। সরকারি ভূমি বেদখল করে দশৰ পৰা পোন্ধৰটা পৰিয়ালে এনেদৰে ঘর সাজি উলিয়াইছে আৰু প্ৰশাসনক সহায় বিচাৰিছে স্থানীয় লোকসকলে। স্থানীয় লোকৰ মাজত তীব্র প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে। ইয়াৰ সামগ্ৰিক দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে। এইবাৰ সরকারি ভূমি বেদখল কৰি একাংশ পৰিয়ালে এনেদৰে বাসগৃহ তৈয়াৰ কৰিছে। দশৰ পৰা পোন্ধৰটা পৰিয়াল এনেদৰে বেদখল কৰি এইসমূহ ভূমি চৰকাৰে এইসমূহ ভূমি দীৰ্ঘদিন ধৰি বেদখল কৰি অহাৰ অভিযোগ উত্থাপিত হৈছিল। আৰু এই সন্দৰ্ভত আমাৰ হাতত মন্তব্য আছে, সেই মন্তব্য আগবঢ়াইছো। এইটো মানে আমাৰ বৰমা বিলত এগ্ৰিকালচাৰৰ মাটিত আপোনাৰ কিছুমান মানুহে ইয়াৰ স্থানীয় ভোটাৰ নহয়, বেলেগৰ পৰা আহি ইয়াত অবৈধভাৱে বসবাস কৰি আছে। এইটো আপোনাৰ যিহেতু চৰকাৰী মাটি, ইয়াত কোনো থকাৰ অধিকাৰ নাই, মাটিৰ কোনো অনুজ্ঞাপত্ৰ নথকাত ইহঁতে অবৈধভাৱে দখল কৰিছে। গতিকে আমি চৰকাৰ প্ৰশাসনক অনুৰোধ জনাইছোঁ, ইহঁতে কাক কাৰ লগত মেনেজ কৰি ইয়াত থাকি আছে এইটো যাতে সঠিক তদন্ত কৰে। তাৰ বাবে আমি গোটেই গাঁওবাসীয়ে অনুৰোধ জনাওঁ। ধৰক 10-15 ঘৰ মানুহ আছে অবৈধভাৱে থাকি আছে, আৰু মানে ইয়াৰ গাঁৱৰ বাসিন্দা নহয়, গাঁৱৰ বাসিন্দা এজনো নহয়। কি বুলি সন্দেহ কৰে? এইটো আপোনাৰ ক'ৰ পৰা আহিছে আমি নিজেও নাজানো, যিহেতু ইয়াৰ ভোটাৰেই নহয়। ইয়াৰ ভোটাৰ থাকিলে আমি গম পালো হয়। সেইকাৰণে এইটো চৰকাৰ আৰু চৰকাৰক কি জনাব অবৈধভাৱে বহা? চৰকাৰক আমি এইটোৱেই আবেদন জনাইছোঁ যাতে চৰকাৰে অতি সোনকালে এইটো সঠিক তদন্ত কৰি অবৈধভাৱে বসবাস কৰা মানুহখিনিক যাতে উচ্ছেদ কৰে, তাৰ কাৰণে আবেদন জনাইছোঁ চৰকাৰক। ইয়াত কিমান দিনৰ পৰা বসবাস কৰি আছে এই মানুহখিনি? ইয়াত আপোনাৰ 4-5 বছৰ, 6-7 বছৰমান ধৰি বসবাস কৰি আছে। অবৈধভাৱে কংগ্ৰেছৰ দিনৰ পৰা চলি আছে, গতিকে এতিয়া যাতে অন্ততঃ বন্ধ হয় তাৰ কাৰণে আমি অনুৰোধ জনালোঁ। আৰু ইয়াত নিচাৰ ঘাটিও হৈ পৰিছে নেকি? ইয়াত আপোনাৰ দিনত থাকি আছে ভালেই, ৰাতি হ'লে আপোনাৰ ড্ৰাগছ খাব, মদ খাব, খাই পেলাই ৰাস্তা দি মানুহ যাব নোৱাৰে, চুৰি ল'ব, লৈ পেলাই মানুহক মাৰপিট কৰিব, পইচা পাতি লৈ ল'ব, তেনেকৈ দাদাগিৰি চলাই আছে মানে। ইয়াত মানে এগ্ৰিকালচাৰৰ মাটিত আমাৰ ইয়াৰ এই কংগ্ৰেছৰ মণ্ডল সভাপতি ইদ্দিছালী তেওঁ মানে টকা লৈ লৈ অবৈধ মানুহ আহি আনি পেলাই ইয়াত বহাইছে, বহাই ভোট বেংকটো বেছি কৰি যাতে ৰখিবলৈ অবৈধ ভোট পাই যাতে জিকিব পাৰে তাৰ কাৰণে সি এইটো ব্যৱস্থা কৰিছে। এতিয়া আমি আমাৰ কৃষিমন্ত্ৰী অতুল বৰাক আমি অনুৰোধ জনাওঁ অতি সোনকালে এই এগ্ৰিকালচাৰৰ মাটিখিনি যাতে খালী কৰি দিয়ে আৰু অবৈধ মানুহখিনি যাতে ইয়াৰ পৰা উচ্ছেদ কৰি ইয়াৰ পৰা উচ্ছেদ কৰি যাতে পঠিয়াই দিয়ে। আৰু আপোনাৰ ইয়াত কিমান বছৰৰ পৰা মানে বহি আছে? আৰু এইটো আপোনাৰ যেতিয়া কংগ্ৰেছ চৰকাৰ আছিলে আৰু কেৱল যেতিয়া গৃহমন্ত্ৰী আছিলে তেতিয়া বহাইছিলে, তেতিয়াৰ পৰা ইয়াতে আছে, তেতিয়াৰ পৰা ইয়াতে আছে। আপোনাৰ বিলৰ মাটি আৰু এগ্ৰিকালচাৰৰ মাটি দুটা মাটিত দুটা ছাইডত বহাইছে, দুইটা ছাইডত বহাইছে, দুইটা ছাইডতে বহাইছে। আৰু আপোনাৰ ইয়াত কিবা বেয়া কাম হয় নেকি? ইয়াত মানে আপোনাৰ মদৰ গাঁতি আছে, ড্ৰাগছৰ গাঁতি আছে, গাঞ্জা নাঞ্জা ইয়াত চব চলে আৰু এগ্ৰিকালচাৰ ফাৰ্মৰ ভিতৰত যোৱা কিলো চলে। আমি কেইদিনমান আহি খেদিছোঁ, এতিয়া গোটেই গাঁৱৰ ৰাইজ একত্ৰিত হৈছে, এতিয়া গোটেই ৰাইজে আমি ৰাইজক কৈ পেলাই ৰাইজক লৈ একলগ গৈছোঁ ইয়াৰ পৰা যাতে সিহঁতক মানে উচ্ছেদ কৰি ইয়াক পঠাব লাগে। স্থানীয় লোকৰ এই মন্তব্য শুনিলে, কিয়নো স্থানীয় লোকে এই মন্তব্য কৰিছে যে যিহেতু 4-5 বছৰৰ পৰাই লোকসকল এনেদৰে অবৈধ বেদখল কৰি আহিছে, এইসমূহ চৰকাৰী ভূমি বেদখল কৰি এনেদৰে ঘৰ সাজি উলিয়াইছে আৰু নিশা হ'লেই ড্ৰাগছ আৰু মদৰ ঘাটিলৈ পৰিণত হয় এইসমূহ অঞ্চল, আৰু যাৰ বাবে অতিষ্ঠ হৈ পৰিছে
স্থানীয় লোকসকল এবাৰ সরকারের সহায় বিচাৰিছে যাতে এই সকল লোকক উচ্ছেদ করে কিয়নো দীর্ঘদিনৰ পৰাই সরকারি ভূমি এনেদরে বেদখল করে এই সমূহ লোকে প্রায় দহৰ পৰা পোন্ধৰটা পৰিয়ালে সরকারি ভূমি বেদখল করে এনেদরে ঘর সাজি উলিয়াইছে আর যার বাবে এতিয়া লোকসকল অতিষ্ঠ হয়ে পৰিছে কিয়নো নিশা হলেই ড্রাগসৰ ঘাটিলৈ পৰিণত হয় এই সমূহ অঞ্চল।